नमस्कार स्वागत जानालो नतुन एटी भिडिओ आशा करिछो सकलो भाले आछे मोरो भाले आरु एया 31 जानुवारी दिना भिडिओ हय आरु अहा कालिलै आमार मान्य हैछे जन्मदिन आरु हे उपलक्षे आमार सौम्याय लै आहिछे गिफ्ट आजि आगतियाकै काइले जेहेतु ता स्कूल आछे आरु काइलै मान्य जन्मदिन बुलि नियम एटा करा हबो एकेबारे हरुकै आरु ए भिडिओटो हैछे मान्य बर्थडे स्पेशियल ब्लग आशा करिछो आपनलोके चाइ भाल पाबो गतिके पलम नकरि आजि भिडिओटोले आगबाहु बोलक একেবারে সিম্পলক ডেকোরেশন তো করে দিলে মিস্টার আর আমার সৌম্যায় কই দিলে সহায় গুড মর্নিং আর আজি হয়েছে 1 ফেব্রুয়ারি আর আজি আমার মান্য হয়েছে জন্মদিন আর এতিয়া রাতেপা গা পা ধুই মেলি ভগবানের ওর প্রথম চাকি এগজ জ্বলাই লোসো আর আপনার সকলকে তাক আশীর্বাদ করব হি যাতে পড়ি শুনি এজন ভাল মানুষ হয় আর সদায় হি সুস্বাস্থ্যগী হয়ে থাকে আৰু এয়া মই এতিয়া বনাইছোঁ কাষ্টাৰ্ড কাষ্টাৰ্ডৰ কাৰণে প্ৰথমতে গাখীৰখিনি উতলাই লৈছোঁ আৰু কাষ্টাৰ্ডটো যিহেতু অলপ সময় ফ্ৰিজত ৰাখিম সেইকাৰণে সোনকালে মানে বনাই লৈছোঁ আৰু এয়া বেবী বা আহি পালেহি স্কুলৰ পৰা আৰু মান্যৰ কাৰণে আহোঁতে গিফ্ট লৈ আহিছে তাকে দিছে আৰু এয়া ভিডিঅ' মিষ্টাৰে কৰি ৰাখিছিলে আনফালে এয়া আমাৰ জন্মদিনৰ আয়োজন চলি আছে আৰু আজি হৈছে বৃহস্পতিবাৰ বৃহস্পতিবাৰ দিনাখনি আমাৰ ঘৰত মাছ মাংস নহুমই সেইকাৰণে আজি মানে পনীৰ হৈতে দিয়া হ'ব মাছ মাংস যিহেতু আমাৰ ঘৰত কোনো নাখায় আৰু এয়া মই ৰাতিপুৱাৰ পৰা একো খাবলৈ সময় পোৱা নাই সেইকাৰণে ফ্ৰাইড ৰাইচ অকণ খাই লৈছোঁ আৰু ইয়াত বনি আছে নিৰামিষ চব্জি বকলি গাজৰ গ্ৰীণ মটৰ সৰু আলু তেনেকৈ এখন চব্জি বনোৱা হৈছে আৰু আনফালে সেয়া নৰেন্দা নৰেন্দাই আজি সকলো বনাইছে আৰু চুমি আহিছে কাষ্টাৰ্ডৰ কাৰণে ফল মূল কাটি আছে আৰু এয়া আমাৰ জয়ানুব আৰু তেওঁলোক দুয়োগৰাকীৰ লগতে নৰেন্দা সকলোৱে আজি বহুত বেছি সহায় কৰি দিলে আৰু আনফালে আপা আহিছে আপাই মাইনক বাৰ্থডে গিফ্ট দিছে আৰু এয়া মামা আৰু মামী আহিছে তেওঁলোকক চাহ দি লৈছোঁ Thank you. Wow, look at me now. Hello, আৰু এয়া চুমিয়ে ঘৰৰ পৰা গিফ্ট লৈ আহিলগৈ কামৰ মাজতে তাৰ মান্যক পিন্ধাই দিছে আৰু এয়া কেকটো লৈ আহিলে কেকটো তাইয়ে বনাইছে দুৰহিমা জুখি চাও কি জানো
তোমার কথায় আমনে দিয়ে তোমার কথায় মান্য জন্মদিন ইমানতে সমাপ্ত হৈছে আৰু এতিয়া প্ৰায় 10টা বাজিবই হ'ল। আমি ঘৰৰ সকলোৱে ভাত খাবলৈ লৈছোঁ আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰিব, লগতে ভিডিঅ'টো লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো যদি ভাল পাইছে শ্বেয়াৰ এটা কৰি দিব। ভিডিঅ'টো সকলোকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।